অসমৰ স্পেশাল ব্ৰাঞ্চ বিশেষ শাখা অসম পুলিচৰ আৰু বৰপেটা পুলিচৰ যুক্ত অভিযানত পাঁচজন ব্যক্তিক গ্ৰেপ্তাৰ কৰা হৈছে। এই পাঁচজন ব্যক্তিৰ অধি ধৰা হৈছে বিশেষকৈ খাউলি বৰপেটা আৰু কলগেছিয়া পুলিচ ষ্টেচন এৰিয়াৰ পৰা আৰু তেওঁলোকক বাংলাদেশৰ আল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্টৰ লগত প্ৰত্যক্ষভাৱে জড়িত আনচাৰুল ইছলামৰ প্ৰত্যক্ষ তেওঁলোক কৰ্মী আৰু জেহাদী। আগতে তেওঁলোক আল কায়দা তেওঁলোকৰ লগত সম্পৃক্ত এটা অৰ্গেনাইজেশ্যন আনচাৰুল বাংলা টীম বুলি কোৱা হৈছিলে আৰু পিছলৈ এইটো আনচাৰুল ইছলাম বুলি কোৱা হ'ল আৰু তেওঁলোক আল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট তেওঁলোকৰ লগত প্ৰত্যক্ষভাৱে সহযোগী সংগঠন হিচাপে পৰিগণিত হৈ আহিছে। প্ৰিলিমিনাৰী এনকোৱাৰীত প্ৰাথমিক তদন্তত এইটো পোৱা গৈছে যে শফিকুল ইছলাম এলায়াছ হাৰুণ ৰশ্বিদ এলায়াছ মহম্মদ সুমন তেওঁ এজন বাংলাদেশৰ নাগৰিক। তেওঁলোক ভাৰতবৰ্ষলৈ তেওঁ সোমালে আৰু ঢকলীয়াপাৰা মছজিদত আছিলে। শফিকুল ইছলাম এলায়াছ হাৰুণ ৰশ্বিদ এলায়াছ মহম্মদ সুমনে কেইবা ধৰণৰ কেইবা জেগাৰ অসমত থকা বিশেষ সম্প্ৰদায়ৰ যুৱকক এই বিশেষ সংগঠনটোলৈ আকৰ্ষণ কৰি তেওঁলোকৰ মাজত এই ফাণ্ডামেণ্টেলিষ্ট মৌলিকতা মৌলবাদ ধৰ্মীয় মৌলবাদৰ আৰু জেহাদৰ শিপা ইয়াত সঞ্চালন কৰি পেলাইছে, ইতিমধ্যে যথেষ্ট বিয়পাই পেলাইছে আৰু তেওঁলোকৰে আমি চাৰিজন অন্যান্য ব্যক্তিক ধৰিবলৈ এতিয়া সক্ষম হৈছোঁ। কেইবাজনো ব্যক্তিয়ে আমাৰ পৰা বৰ্তমান পলায়ন কৰিছে, আমি ধৰিব পৰা নাই। আৰু এই যিটো তেওঁলোকৰ সংগঠন, এই সংগঠনৰ ভিতৰত ডিচেম্বৰ মাহৰ পৰাই এই বিশেষ মডিউলটোৰ ওপৰত তেওঁলোকে অধ্যয়ন কৰি তেওঁলোকৰ বিষয়ে তেওঁলোকৰ ভিতৰত বিভিন্ন ইণ্টেলিজেঞ্চ অপাৰেশ্যন কৰি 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 অৱশেষত আমি তাহাঁতৰ মূল ঘাই শিপাডাল বিচাৰি পালোঁগৈ আৰু পাই পেলাই আমি তেওঁলোকক এৰেষ্ট কৰিলোঁ। এৰেষ্ট কৰা কেইজনৰ এইকেইজনে মই ক'লোঁ এটা নাম, প্ৰথম নেতৃস্থানীয় যিজন ব্যক্তি তেওঁৰ নাম মহম্মদ সুমন এলায়াছ চাইফুল ইছলাম এলায়াছ হাৰুণ ৰশ্বিদ ঢকলীয়াপাৰ আৰু এতিয়া ভিলেজ তেওঁ আটা দি পি এছ আঢ়াই হাজাৰ উপজিলা আঢ়াই হাজাৰ ডিষ্ট্ৰিক্ট নাৰায়ণগঞ্জ বাংলাদেশ তেওঁ তাৰ মানুহ। ছেকেণ্ডজনৰ নাম খাইৰুল ইছলাম সাতাইছ বছৰ শ্বাহজাহান আলীৰ পুতেক বালাপাথাৰ কলগাছিয়া। তিনি নম্বৰজন বাদশাহ সুলেমান খান আঠাইছ বছৰ চনৰ নুৰুল ইছলাম ভিলেজ খাৰবিল খাৰবালি কলগাছিয়া। ইজন হ'ল নৌশাদ আলী চল্লিছ বছৰ আফচাৰ আলী বাপেক ভিলেজ খাৰবালি কলগাছিয়া। পাঁচ নম্বৰজন হ'ল তাইমুৰ ৰহমান খান চন অফ লেট আহমদ আলী খান ভিলেজ ঢাকালিয়াপাৰা হাউলি। এইটো বৰ্তমান বৰপেটা থানাৰ কেছ নাম্বাৰ 268/12/2022 আণ্ডাৰ ছেকশ্যন 120B 121 121A IPC ৰেড উইথ 17/18/19/20 UAP Act ৰেড উইথ 21-1C পাছপোৰ্ট এক্ট 1967 ৰেড উইথ ছেকশ্যন 14A B অফ ফৰেনাৰ্ছ এক্ট 1946। এই কেছটো সংক্ৰান্তত তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু আদালতলৈ প্ৰেৰণ কৰি তেওঁলোকক আমি পুনৰ জিম্মাত বিচাৰিছোঁ। আৰু এই বিশেষ কেছটো মষ্ট প্ৰবেবলি সৰ্বভাৰতীয় অনুসন্ধানকাৰী সংস্থাই লৈ ল'ব যাতে ভাৰতবৰ্ষৰে বা অসমৰ অন্যান্য জেগাতো তেওঁলোকে এইটো ক্ষেত্ৰত ভালদৰে আৰু অনুসন্ধান কৰিব পাৰে আৰু ভাৰতবৰ্ষৰ বাহিৰতো এই বিশেষ মডিউলটোৰ যিহেতু
যথেষ্টখিনি তেওঁলোকৰ প্ৰভাৱ আছে, সেইকাৰণে তাতো তেওঁলোকক ইনভেষ্টিগেশ্যন কৰিবলৈ সহায় হ'ব। গতিকে আন্তঃৰাষ্ট্ৰীয় এটা কুলটোৰ যিহেতু যথেষ্টখিনি তেওঁলোকৰ প্ৰভাৱ আছে, সেইকাৰণে তাতো তেওঁলোকক ইনভেষ্টিগেশ্যন কৰিবলৈ সহায় হ'ব। গতিকে আন্তঃৰাষ্ট্ৰীয় এটা অনুসন্ধানকাৰী সংস্থাই এইটো কেছ ভৱিষ্যতে হয়তো লৈ ল'ব। বৰ্তমান আমাৰ ক'বলগীয়া ইমানেই। কিন্তু এটা কথা মই আপোনালোকৰ দৃষ্টিগোচৰ কৰোঁ, যি ধৰণৰ তেওঁলোকৰ ছফিষ্টিকেশ্যন, বিশেষকৈ কম্পিউটাৰ নে কমিউনিকেশ্যনে হওক, তেওঁলোকৰ ইজনে ইজনৰ লগত সম্পৰ্ক ৰখাৰ যি ধৰণ, তেওঁলোকৰ শ্লিপাৰ চেলবোৰ চলোৱাৰ যি ধৰণ, আৰু তেওঁলোকে ইণ্ডক্ট্ৰিনেশ্যন কৰোৱাৰ যি তৰিকা, যি ধৰণে কৰিছে, এইটো সচৰাচৰ আমি অসমত পাই অহা উগ্ৰপন্থী সংগঠনৰ দৰে নহয়। এইটো বহুত বেছি ছফিষ্টিকেটেড আৰু হাই কোৱালিটি এটা কাৰবাৰ, আৰু এইটো ইতিমধ্যে আমি কিছুমান ইয়াৰ বিশেষ ভিতৰুৱা বস্তু আমি উপলব্ধ কৰিব পাৰিছোঁ, আৰু হয়তো তদন্তত কিমান বেছি ওলায়, কিমান বেছি তেওঁলোকে কেনেধৰণে পইচা ট্ৰান্সফাৰ কৰে, ক'লৈ কৰে, কি কৰে, আৰু কি ধৰণে তেওঁলোকে জেহাদৰ কাৰণে সাজু হৈছে, সেই ডিটেইলছবোৰ আমি গম পাম। কিয় নহয়, আমি কিন্তু অন্যান্য বহুতো সামগ্ৰী উদ্ধাৰ কৰিছোঁ, তেওঁলোকৰ কাগজ পাতি, তেওঁলোকৰ PDA পাৰ্চনেল ডিজিটেল এক্সেচৰিজ, মানে মোবাইলৰ পৰা ধৰি পেলাই পেন ড্ৰাইভৰ পৰা ধৰি এনেকুৱা ডিস্কৰ পৰা ইত্যাদি ধৰণৰ আৰু কাগজ পাতি, জেহাদী মেটেৰিয়েলছ কিছুমান ধৰা হৈছে। সেইখিনি যিহেতু আমি ইনভেষ্টিগেশ্যন কৰিম, গতিকে আমি ইয়াত মুকলি কৰি দিব নোৱাৰোঁ।